ঝাড়খণ্ডৰ ৰাজধানী ধানবাদৰ দৃশ্য। সময় তেতিয়া পুৱা পাঁচ বাজিছিল। প্ৰাতঃভ্ৰমণলৈ ওলাই আহিছে এজন ব্যক্তি। হাফ পেণ্ট আৰু টি শ্বাৰ্ট পৰিহিত এই ব্যক্তিজনলৈ মন কৰক। হঠাৎ ৰাজপথৰ আহিছে এখন টেম্পু। টেম্পুখনে কথা নাই বতৰ নাই হঠাৎ মানুহজনলৈ লক্ষ্য কৰি আগুৱাই গৈছে। প্ৰাতঃভ্ৰমণত ব্যস্ত থকা মানুহজনে ভবাই নাছিল পথৰ কাষেৰে গৈ থকা অৱস্থাত তেওঁলৈ লক্ষ্য কৰি এখন টেম্পু গাড়ী আগুৱাই আহিছে। কিন্তু এয়া কি, হঠাৎ দেখা গৈছে প্ৰচণ্ড গাড়ীৰে হোৱা টেম্পু গাড়ীখনে মানুহজনক পিছফালে পৰা খুন্দিয়াইছে। মানুহজন ছিটিকি বাগৰি পৰিছে আৰু এক মুহূৰ্তৰ বাবেও নৰখি টেম্পুখন ঘটনাস্থলীৰ পৰা আঁতৰি গৈছে। প্ৰথম উপায় এই দৃশ্য চাওক। ধানবাদত সংঘটিত এই ঘটনা পুৱা পাঁচ বজাত প্ৰাতঃভ্ৰমণৰ সময়ত সংঘটিত হৈছে এই ভয়ানক দুৰ্ঘটনা। কিন্তু আচলতে এয়া দুৰ্ঘটনা নে? যদিহে সঁচাকৈ এয়া দুৰ্ঘটনা হ'লহেঁতেন তেনেহ'লে টেম্পুখনে মানুহজনক খুন্দিওৱাৰ পিছত গাড়ীখন আগত থমুকি লৈ মানুহজনক চালেহেঁতেন। দ্বিতীয়তে আপুনি ভালকৈ মন কৰক সমগ্ৰ দৃশ্য। টেম্পুখন ৰাজপথৰ মাজেৰে গৈ আছে, মানুহজনে খোজকাঢ়িছে পথৰ কাষে কাষে। কিন্তু টেম্পুখনৰ চালকে ইচ্ছাকৃতভাৱে ষ্টিয়াৰিং বাওঁফালে টানি মানুহজনলৈ লক্ষ্য কৰি আগুৱাই গৈ প্ৰচণ্ড গতিত খুন্দুৱাইছে। মানুহজনক পেলাই দি টেম্পুখন পূৰ্ণগতিত পলাই গৈছে। এই সমগ্ৰ দৃশ্য চিচিটিভিত বন্দী হৈছে। এতিয়া সমগ্ৰ কাহিনী শুনিলে আপুনি আচৰিত হ'ব। টেম্পুৰ খুন্দাত ইতিমধ্যে মানুহজনৰ মৃত্যু হৈছে। এই যে মানুহজন দেখিছে এওঁ সাধাৰণ নাগৰিক নহয়, এওঁ হৈছে এজন ন্যায়াধীশ। এই ন্যায়াধীশজনৰ নাম উত্তম আনন্দ। উত্তম আনন্দ ধানবাদৰ এজন আগশাৰী ন্যায়াধীশ আছিল। অতি নৃশংসভাৱে ৰাজপথত প্ৰাতঃভ্ৰমণৰ সময়ত এখন টেম্পু গাড়ীয়ে খুন্দিয়াই হত্যা কৰিছে উত্তম আনন্দ। উত্তম আনন্দ এজন সৎ ন্যায়াধীশ আছিল। ৰায়দানৰ ক্ষেত্ৰত আপোচ কৰা নাছিল, সেয়েহে সন্দেহ কৰা হৈছে ন্যায়াধীশজনক পৰিকল্পিতভাৱে হত্যা কৰা হৈছে। এয়া হস্পিটেলৰ দৃশ্য। ইতিমধ্যে ন্যায়াধীশ উত্তম আনন্দৰ পোষ্টমৰ্টম কৰা হৈছে। পোষ্টমৰ্টমৰ পিছত উপস্থিত হৈছে স্থানীয় লোকসকল। আদালতত এক শোকাকুল পৰিৱেশ। সকলোৱে আহি এইদৰে মৌনোত্তৰভাৱে উত্তম আনন্দক সেৱা কৰিছে। ধানবাদৰ অধিবক্তাসকল হতবাক হৈ পৰিছে। ন্যায়াধীকৰণৰ সৈতে জড়িত সকলো নিশ্চিত হৈছে এইটো এটা নৃশংস হত্যাকাণ্ড। এইটো এটা হত্যাকাণ্ডৰ ঘটনা হ'ব পাৰে। এই দৃষ্টিভংগীৰে তদন্ত আৰম্ভ কৰিছে আৰক্ষীয়ে। ঘটনা হৈ আছে, পুলিচ দ্বাৰা অনুসন্ধান কৰা যা ৰহা হ'ল, অলগ অলগ টীমে ইছমে লাগি হৈ আছে, জিতনে ভি বিন্দু অভি তক সামনে আ ৰহা হ'ল, জিতনে ভি পহলু সামনে আ ৰহা হ'ল, সবি পহলু পৰ যাঁচ কি যা ৰহী হ'ল, এতিয়া প্ৰথমৰ পৰা চাওক কেনেকৈ ধানবাদৰ সত্ৰ ন্যায়াধীশ উত্তম আনন্দক এখন টেম্পুৱে খুন্দিয়াই থৈ হত্যা কৰি থৈ গৈছে। সেই সময়ত ৰাজপথত সামান্য সংখ্যক লোক আছিল। উত্তম আনন্দৰ মৃতদেহ যেতিয়া কাষত পৰি আছিল, কিছু সময়ৰ পিছতে পথৰে আগুৱাই গৈছিল এজন মটৰচাইকেল আৰোহী। এই মটৰচাইকেল আৰোহীজনে ঘূণাক্ষৰো গম পোৱা নাছিল যে কিছু সময়ৰ পূৰ্বে এখন টেম্পু গাড়ীয়ে খুন্দিয়াই হত্যা কৰি থৈ গৈছে এজন সত্ৰ ন্যায়াধীশক। এই ঘটনাক কেন্দ্ৰ কৰি সমগ্ৰ দেশজুৰি চাঞ্চল্যৰ সৃষ্টি হৈছে। অৱশ্যে ধানবাদ আৰক্ষীয়ে এই পৰ্যন্ত কোনো লোকক গ্ৰেপ্তাৰ কৰিব পৰা নাই। ব্যুৰো ৰিপৰ্ট, ডিৱাই 365।